মৰাণৰ জবাহৰ নবোদয় বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। শিক্ষয়িত্ৰীক প্ৰহাৰৰ অভিযোগত 22 গৰাকী ছাত্ৰক ঘৰলৈ পঠোৱাৰ নিৰ্দেশৰ পাছতেই এই পৰিস্থিতি। ঘটনাস্থলীত মৰাণ আৰক্ষী আৰু চক্ৰ বিষয়া উপস্থিত। অভিযুক্ত ছাত্ৰসকল ঘৰলৈ যোৱাত অমান্তি। অভিযুক্ত ছাত্ৰসকলৰ অভিভাৱক বিদ্যালয়ত উপস্থিত হৈ হুলস্থুল পৰিৱেশ সৃষ্টি কৰিছে। তাৰপিছত আমাৰ কথা শুনা নাই কোনো। তাৰপিছত আমি শুনো। তাৰপিছত আমাক পঠিয়াই দিছে আমি ঘৰলৈ যাব কিন্তু স্যার। আমি লাষ্ট টাইম এনেকুৱা এটা ষ্টুডেণ্টক কৈছিলে দুদিনৰ পিছত আহি বলে তাক ক্ষমা হোৱালে স্কুলে। আমাৰ ষ্টুডেণ্ট যদি পিটি আছে ৰাতিপুৱা মৰ্ণিং পিটি হয় নাহে সিহঁতি হালা লগাই দিয়ে বেঞ্চ মাতে নিজৰ ষ্টাফকেইটা শুৱাই থৈ দিয়ে ছাৰ আৰামত শুৱাই থৈ দিয়ে এটা আছে আচাৰিয়া ছাৰ আৰু এটা আছে কোনো হেৰি বিনোদ ছাৰ আৰু বৰঠাকুৰ ছাৰ চব নিজৰ ল'ৰাকেইটা শুৱাই থৈ দিব ৰাতিপুৱা আৰু যদি ইয়াত যদি আমাৰ ল'ৰা যদি কোনোবাই নাহে ন হাউছমেটে ছাৰ ক'ব এছেম্বলিত কিয় নিয়ে আৰু এক্সাম টাইমত আমি এছেম্বলি সোনকালে আহিব লাগে সিহঁতৰ নিজৰ ষ্টাফকেইটা বেল মৰাৰ পিছত এক্সাম যেতিয়া ষ্টাৰ্ট হয় তেতিয়া আহিব সেইবুলি আহিব ছাৰ ৰিজনটো দিয়ক ৰিজনটো দিয়ক আপুনি কোনে কৈছিলে কোক যামগৈ নিজে যামগৈ কাৰ কাৰ কি প্ৰব্লেম আছে আমি এনেকৈ নাই নাই মই এটা কথা পাতি দিওঁ মোৰ নামটো এনেই আহিছে তোমাৰ নাকাম আমাৰ পুৰা ফসুৱা গৈছে আমাৰ ৰিজন বলিব আমি যামগৈ লাগিব আমি মেনগনি সুজি আমি নিজে যামগৈ স্কুলৰ পৰা ওলাই যামগৈ ছাৰ
ايه كده يعني بقولك ايه دوبار دوبار كيو كوري.